Yeah, I'm very proud of this moment, I'm very proud of this moment. I'm very proud of this moment. I'm very teachers, I'm very proud of teachers, sisters, my parents, friends, juniors, আৰু আপোনালোকৰ জৰিয়তে জি হকল আজি উত্তীৰ্ণ হৈছে আজি মেট্ৰিক পৰীক্ষা হল তালক আটাইলকে মই শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আটাইলকে স্কুলখনৰ মেনেজমেন্ট প্ৰিন্সিপাল টিচাৰছ সকলোলোকে মই ধন্যবাদ জ্ঞাপন কৰিছো মই বিশেষ মই সোৱা নাছিল মাঝে সময়ে টিউচন প্লাস স্কুলত কি কি কৰাইছিল বহি বিলাক প্ৰায় চাও কি পঢ়িছে কি নাই পঢ়া আৰু বারে বারে এটা কথাই কৈছিল যে টিউচনত কি যিখিনি কৰা হেখিনি যাতে ভালভাৱে প্ৰেক্টিছ কৰে আৰু হেখিনি মই হেখিনি মই বিশেষকৈ চাইছিল আৰু তেতিয়া মই খালি কৈছিলোঁ কেতিয়াবা নোটছবিলাক ক'ৰবাত ইনকমপ্লিট থাকিলে মই লগে লগে কওঁ যে নেক্সট ডে যাতে নোটছখিনি যাতে কমপ্লিট হৈ যায় যাতে পঢ়াটোৰ ক্ষেত্ৰত যাতে কোনো অসুবিধা নাপায় সেইখিনিয়ে মই বাৰে বাৰে সোঁৱৰাই আছিলোঁ Yeah, এই মুহূর্তত মই বহুত বেছি সুখী বহুত প্রাউড যেহেতু মই স্কুলৰ কাৰণে এটা সুনাম লৈ আহিছো আৰু সৰ্বপ্ৰথমে মই মোৰ টিচাৰছ আৰু মোৰ স্কুলৰ সকলো টিচাৰ সিষ্টাৰছ মোৰ পেৰেন্টছ ফ্ৰেন্ডছ জুনিয়ৰছ সকলোকে ধন্যবাদ জনাম সকলোৰে আজি বিশেষ কাৰণে মই আজি এই পজিচনত স্থান লাভ কৰিছো সকলোকে হেতু কাৰণে বহুত ধন্যবাদ কি জনাবা তোমাৰ এই গুটে যেটো কৰিলে তুমি ইতিমধ্যে উল্লেখ কৰিছা স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে অন্যান্য যেকল আৰু কাক কাক তুমি কৰ্তৃত্ব দিব বিচাৰিবা মোৰ ককা আইতা পুথা ভাইটি টিচাৰছ মোৰ টিউচন টিচাৰছ সকলোৰে বহুত অৱদান আছে ইয়াত মোৰ কষ্টও কৰিছিলোঁ বেছি পঢ়া নাছিলোঁ তেনেকৈ কম ঘণ্টা পঢ়িও মই যিখিনি পঢ়িছিলোঁ মানে মন দি পঢ়িছিলোঁ কাৰণে আজি ইমানখিনি লাভ কৰিছোঁ ভৱিষ্যতে কি লক্ষ্য লৈ ৰাখিছা চিকিৎসক ক'ত পঢ়িবা তুমি মই আৰ্কেত বৰ্তমান এডমিশ্যন লৈছোঁ ক্লাছেছ হৈ আছে ছায়েন্স ষ্ট্ৰীমত মই আজি খুবেই সুখী যদিও মই আশা কৰা নাছিলোঁ কিন্তু মই ভাবোঁ যে ৰাইজৰ আশীৰ্বাদ আৰু শুভাকাংক্ষীসকলৰ আশীৰ্বাদ শিক্ষক শিক্ষয়িত্ৰী সকলোকে মই সকলোৰে আশীৰ্বাদ বুলি ভাবিছোঁ আৰু আপোনালোকৰ জৰিয়তে যিসকল আজি উত্তীৰ্ণ হৈছে আজি মেট্ৰিক পৰীক্ষা হ'ল তেওঁলোকৰ আটাইলৈকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আটাইলৈকে স্কুলখনৰ মেনেজমেণ্ট প্ৰিন্সিপাল টিচাৰছ সকলোলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মই বিশেষ মই চোৱা নাছিলোঁ মাজে সময়ে টিউচন প্লাছ স্কুলত কি কি কৰাইছিল বহীবিলাক প্ৰায় চাওঁ কি পঢ়িছে কি নাই পঢ়া আৰু বাৰে বাৰে এটা কথাই কৈছিলোঁ যে টিউচনত কি যিখিনি কৰায় সেইখিনি যাতে ভালভাৱে প্ৰেক্টিছ কৰে আৰু সেইখিনি মই সেইখিনিয়ে মই বিশেষকৈ চাইছিলোঁ আৰু তেতিয়া মই খালি কৈছিলোঁ কেতিয়াবা নোটছবিলাক ক'ৰবাত ইনকমপ্লিট থাকিলে মই লগে লগে কওঁ যে নেক্সট ডে যাতে নোটছখিনি যাতে কমপ্লিট হৈ যায় যাতে পঢ়াটোৰ ক্ষেত্ৰত যাতে কোনো অসুবিধা নাপায় সেইখিনিয়ে মই বাৰে বাৰে সোঁৱৰাই আছিলোঁ